Hello students, welcome everyone. Again I am back with a new topic and today we shall discuss a new topic and the topic is electric dipole. Okay, অসমীয়াত কবলৈ গলে বিদ্যুতিক দ্বিমেৰু আজি আমি ডিসকাস কৰিম। সো তোমালোকে সোৱা টপিক 2 কি আজি ইলেক্ট্ৰিক ডাইপল। ইলেক্ট্ৰিক ডাইপল ইয়াতে তোমালোকে চাবা ডাইপল। ডাই means what? 2, isn't it? So topic 2 আমি লৈছো ডাইপল। তোমালোকে চাবা ডাইপল। যে ডাইপল এই পোলটো তোমালোকৰ মনত আছে নে? পোলটো ক'ত পাইছা তোমালোকে? ম্যাগনেটৰ ক্ষেত্ৰত পাইছা নহয় জানো? ম্যাগনেটৰ কেইটা পোলছ আছে সুধিলে তোমালোকে ক'ব পাৰা there are two poles in a magnet, north pole আৰু south pole নহয় জানো? সো কেইটা পোলছ আছে? দুটা পোল আছে। কিন্তু চাৰ্জৰ ক্ষেত্ৰত আমি যদি ক'বলৈ যাওঁ ইলেক্ট্ৰিক ডাইপলটো হ'ব চাৰ্জ ৰিলেটেড। ম্যাগনেটিক ডাইপলক পাবা পিছত তোমালোকে এটো ম্যাগনেট ৰিলেটেড হ'ব। কিন্তু ইয়াতে পোল বুলি কোৱাৰ লগে লগে ডাই বুলি কোৱাৰ লগে লগে আমি কি পাম? 2। ঠিক আছে, তাৰমানে 2 কোৱাৰ লগে লগে যেহেতু এটো ইলেক্ট্ৰিকৰ লগত জড়িত আছে, চাৰ্জৰ লগত জড়িত হৈ আছে, কেইটা চাৰ্জ পাম আমি ইয়াতে? 2 types of charges we will get. ঠিক আছে, so let's discuss now what is the definition of electric dipole. Definition to so electric dipole: a system of two equal and opposite charges separated by a certain distance. So what is the definition? A system of two equal and opposite charges. এটা সিস্টেম যত দুটা ইকুৱেল আৰু অপোজিট চাৰ্জেস থাকিব আৰু দুটা চাৰ্জৰ মাজত এটা স্লাইট সেপাৰেশন থাকিব আৰু তাকে কোৱা হৈছে কি ইলেক্ট্ৰিক ডাইপল। সো তোমালোকে সোৱা কেনেকুৱা হয়? দুটা চাৰ্জ হ'ব লাগিব, টু ইকুৱেল এণ্ড অপোজিট চাৰ্জেস। ৰিমেম্বাৰ দ্যাট ইকুৱেল এণ্ড অপোজিট চাৰ্জেস, দিস আর দ্য টু ইম্পৰ্টেন্ট কন্ডিশন টু ফৰ্ম এন ইলেক্ট্ৰিক ডাইপল। মনত ৰাখিবা। আৰু দুটা চাৰ্জৰ মাজত কি লাগিব? এটা সাৰ্টেন ডিসটেন্স বা স্মল এটা ডিসটেন্স লাগিব। ঠিক আছে, ডেফিনেশনটো ক্লিয়াৰ হৈছে। এতিয়া ডায়াগ্ৰামেটিক্যালি যদি আমি চাওঁ গম পাম। সাপোজ এটা চার্জ লৈছো, ইয়াতে এটা চার্জ লৈছো, এটো -q এটা চার্জ লৈছো আমি, আৰু এটো লৈছো আমি এটো পয়েন্টত এটা চার্জ লৈছো যেটো চার্জ আছে +q। ঠিক আছে, -q আৰু +q। সো দুটাৰ মাজত কি আছে? এটা সেপাৰেশন আছে আৰু সেপাৰেশনটো আমি কিমান লিখিব পাৰো? we can write the separation between the two charges আমি লিখিছো twice l। ঠিক আছে, তোমালোকে কোনোবা কিতাপত a বুলিও পাবা। সো twice l। twice l মানে কি বুজাইছে? তাৰ মানে এই ডাইপলৰ দুটাৰ মাজত ডিসটেন্স জেনাৰেলি আমি কি পাইছো? দুটা চাৰ্জৰ মাজত যদি সেপাৰেশন কলামছৰ ক্ষেত্ৰত কি পাইছো আমি? দুটা চাৰ্জৰ মাজত সেপাৰেশন আছে কিমান? r বা l লব পাৰো আমি। কিন্তু ইয়াতে হৈছে কি দুটা চাৰ্জৰ মাজত যেটো ডিসটেন্স আছে, ডিসটেন্সটো হৈছে কি twice l। কেনেকৈ আমি twice l লব পাৰো? এটো কোৱা হৈছে সেন্টাৰ অফ দা ডাইপল। ঠিক আছে, এটো যদি আমি o বুলি ধৰো, ইয়াৰ পৰা কিনে ডিসটেন্স হ'ব l আৰু ইয়াৰ পৰা কিনে ডিসটেন্স হ'ব l, মানে টোটাল ডিসটেন্স কিমান পাম আমি? twice l। সো হোৱাট ইজ দা ডিসটেন্স অফ দা ডাইপল বুলি কলে তোমালোকে কি ক'ব পাৰিবা? দা ডাইপল ডিসটেন্স অফ দা ডাইপল ইজ twice l বুলি আমি ক'ব পাৰো। ঠিক আছে, সো এটো হৈছে ইলেক্ট্ৰিক ডাইপলৰ যেটো ডায়াগ্ৰাম। সো ইলেক্ট্ৰিক ডাইপল আমি কি পালো? ইলেক্ট্ৰিক ডাইপল is a system of two equal and opposite charges separated by a small distance. And what is the distance? You can take twice of the distance will cover paro ami. So what is the distance of the dipole? Twice l. ঠিক আছে, এতিয়া ডেফিনেশনটো ক্লিয়াৰ হৈছে তোমালোকৰ। ডাইপল হ'ব লাগিলে দুটা চাৰ্জ লাগিব আমাক। দুটা চাৰ্জ কিয় কৰে? দুটা চাৰ্জ ডাই means 2, isn't it? So দুটা চাৰ্জ লাগিব আমাক, এটা পজিটিভ চাৰ্জ আৰু এটা নেগেটিভ চাৰ্জ। ইকুৱেল আৰু অপোজিট চাৰ্জ হলেহে কি হ'ব? ইলেক্ট্ৰিক ডাইপল হ'ব। দুটা পজিটিভ চাৰ্জ হলে নহব বা দুটা নেগেটিভ চাৰ্জ হলে নহব। ৰিমেম্বাৰ দ্যাট এটা পজিটিভ এটা নেগেটিভ চাৰ্জ হ'ব লাগিব, তেতিয়া এটো কি হ'ব? ইলেক্ট্ৰিক ডাইপল। সো ৰিমেম্বাৰ দা কন্ডিশন। ওকে, নাও if you see যেহেতু চার্জ পাইছো আমি -q +q, এতিয়া যদি তোমালোকক কোনোবা সুধে what is the charge, total charge of an electric dipole, কি ক'ব পাৰিবা তোমালোকে? total charge of an electric dipole যদি তোমালোকক কোৱেশ্চন আহে what is the total charge of an electric dipole, generally students বিলাকে ভুল কৰে কি total charge বুলি কোৱাৰ লগে লগে total charge যেটো আছে এই total charge টো কোৱাৰ লগে লগে কি হয়? q আৰু q দুটা চাৰ্জ বুলি কৈ দিয়ে, twice q কেতিয়াবা কৈ দিয়ে, but it is absolutely wrong. Remember that charge or additive property আছে already জানো আমি। so what is the total charge of an electric dipole? -q + q equal to আমি কি হ'ব পাৰো? 0. that means charge আমি কি বুলি ক'ব পাৰো? charge is 0. remember that. what is the charge of an electric dipole? charge to is কি 0. always remember that the charge of an electric dipole is কি পাইছো আমি? 0. now ইয়াৰ পৰা এটা ইন্টাৰেষ্টিং কোৱেশ্চন আমি পাব পাৰো। question হৈছে কি সোৱা, since we have got the charge of an electric dipole is 0, যদি question আহে does it mean that the electric field is also 0? তোমালোকে গম পাইছা যে চাৰ্জ ইলেক্ট্ৰিক ফিল্ড ক্ৰিয়েট কৰে নহয় জানো? ইয়াতে পাইছো কি আমি? চাৰ্জৰ ভ্যালু 0 পাইছো আমি। টোটাল চাৰ্জ অফ an electric dipole is 0. সো এটো বুজাব নেকি যে ইলেক্ট্ৰিক ফিল্ডটো 0 হ'ব বুলি? does it mean that the electric field in that region is 0? কি ক'বা তোমালোকে? সোৱা চাৰ্জ 0 চাৰ্জ টু 0 মানে বুজাব নেকি যে ইলেক্ট্ৰিক ফিল্ডটো 0 হ'ব বুলি?
Does it means if the charge but total charge if the total charge is 0, does it mean that electric field is also 0? So what will be the answer? That doesn't mean, remember that charge total charge to 0 holo, that doesn't mean that electric field is 0, because a dipole arises when there is certain distance, between the two charges. Kyo 0 নহয় electric field to 0 নোহোৱা কাৰণ আছে, কাৰণ কি ইলেক্ট্ৰিক ডাইপল কেতিয়া সৃষ্টি হয় যেতিয়া দুটা চাৰ্জৰ মাজত স্লাইড সেপাৰেশন, দুটা চাৰ্জৰ মাজত সেপাৰেশন থাকিলে কি হ'ব এটো ইলেক্ট্ৰিক ডাইপল বুলি কনসিডাৰ কৰা যাব। বাট ৰিমেম্বাৰ দ্যাট the two charges must be oppositely charged and equal and oppositely charged. Remember that, okay? So আমি কি পাইছো ইলেক্ট্ৰিক ফিল্ড to কিয় 0 নহয়, ইলেক্ট্ৰিক ফিল্ড to 0 নহয় because the field arises due to the slight separation between the two charges. Okay, that is why electric field is not 0 though electric charge is 0. I hope concept to clear hoise tomorrow. ঠিক আছে, এতিয়া example যদি আমি চাও, we can find also some example of electric dipole. Okay, we can find some example of electric dipole. Electric dipole or কিছুমান example আমি লব পাৰো, some example of electric dipole. Electric dipole or কিছুমান example আমি লব পাৰো, example of electric dipole. কোনটোৰ ক্ষেত্ৰত electric dipole to বেছি applicable হয়, কিছুমান moleculesৰ ক্ষেত্ৰত আমি লৈছো। Okay, in certain molecules আমি চাম, in certain molecules কেইটামান molecules তোমালোকৰ তোমালোকক মই দি দিও, কিছুমান molecules আছে certain moleculesৰ ক্ষেত্ৰত এটো applicable, যেনেবা H2O, HCl, ঠিক আছে, C2H5OH এনেবা etc. ঠিক আছে, কেইটামান molecules দিছো মই, এই moleculesৰ ক্ষেত্ৰত ইলেক্ট্ৰিক ডাইপলটো পোৱা যাব। সো স্টুডেন্টস এতিয়া আমি আৰু এটা নতুন কনসেপ্ট এটা আমি ডিসকাস কৰিম ইলেক্ট্ৰিক ডাইপল ৰিলেটেড। ওকে, আৰু কনসেপ্টটো হৈছে কি, এতিয়া অলৰেডি আমি ডিসকাস কৰিলো হোৱাট ইজ এন ইলেক্ট্ৰিক ডাইপল। আমি ডেফিনেশনো চাইছো, ইলেক্ট্ৰিক ডাইপল হ'ব লাগিলে দুটা চাৰ্জ লাগিব, আমাক দুটা চাৰ্জ কি হ'ব লাগিব, ইকুৱেল এণ্ড অপোজিট হ'ব লাগিব, নহয় জানো? এতিয়া ইলেক্ট্ৰিক ডাইপলৰ ষ্ট্ৰেংথ টু মেজাৰমেন্ট কেনেকৈ কৰিম আমি, ইলেক্ট্ৰিক ডাইপলটোৰ ষ্ট্ৰেংথ মেজাৰমেন্ট কৰিব লাগিলে কিবা এটা কোৱান্টিটি লাগিব, সেই কোৱান্টিটিৰ দ্বাৰা আমি ইলেক্ট্ৰিক ডাইপলৰ ষ্ট্ৰেংথ আমি মেজাৰমেন্ট কৰিব পাৰিম, আৰু এই কোৱান্টিটিটোৰ নাম হৈছে, এতিয়া যেটো টপিক, কোৱান্টিটিটোৰ নাম হৈছে ইলেক্ট্ৰিক ডাইপল মোমেন্ট। ৰিমেম্বাৰ দ্যাট টপিকটোৰ নাম হৈছে ইলেক্ট্ৰিক ডাইপল মোমেন্ট, ঠিক আছে, ইলেক্ট্ৰিক ডাইপল মোমেন্ট, যাৰ বাবে কি আমি আৰু এটা ডায়াগ্ৰাম এটা চাওঁ, -q + q, ঠিক আছে। তোমালোকে অলৱেজ মনত ৰাখিবা ইয়াৰ যেটো ডাইৰেকশন আছে, ডাইৰেকশনটো মাইনাসৰ পৰা প্লাসলৈ যায়, সেইকাৰণে তোমালোকে ভুল নকৰিবা, +q ফালে আৰু -q ফালে তেনেকুৱাকে লিখি নলবা, ডাইৰেকশনটো এইকাৰণে মই দি দিছো অলৰেডি, ঠিক আছে। ইহঁতৰ মাজত যেটো সেপাৰেশন আছে, চোৱা ইহঁতৰ মাজত যেটো সেপাৰেশন আছে, মই যদি l লওঁ তেনেহলে twice l বুলি ল'ব পাৰো, twice l টো হৈছে এটা ভেক্টৰ কোৱান্টিটি, মনত ৰাখিবা, ঠিক আছে। এতিয়া এই যে টপিকটো মই লিখিলো ইলেক্ট্ৰিক ডাইপল মোমেন্ট, ইয়াক ডিনোট কৰা হয় এটা ভেক্টৰ কোয়ান্টিটি and it is denoted by p vector. Always remember that এটা ভেক্টৰ কোয়ান্টিটি and it is denoted by p vector, আর ইয়াৰ ডাইরেকশন to always from negative to কি হয় পজিটিভ। এই যেটো লাইন পাইছো আমি, এই লাইনটো কি বুলি কোৱা হৈছে, the line joining the two charges is known as dipole axis, মনত ৰাখিবা, the line joining the two charges is known as dipole axis। twice to হৈছে কি ডাইপোলৰ ডিসটেন্স, আৰু p টো কি বুলি কোৱা হৈছে ইলেক্ট্ৰিক ডাইপল মোমেন্ট, ঠিক আছে। এই p ভেক্টৰটো কোৱা হৈছে কি ইলেক্ট্ৰিক ডাইপল মোমেন্ট। এতিয়া মই কৈছিলো কি the strength of the dipole is measured by electric dipole moment. Remember that the strength of the dipole is measured by electric dipole moment. এইটো হে, কিন্তু ডেফিনেশনটো বেলেগ হ'ব, মনত ৰাখিবা, ডেফিনেশনটো বেলেগ হ'ব। ইলেক্ট্ৰিক ডাইপল মোমেন্টৰ যেটো ডেফিনেশন আছে, ডেফিনেশনটো কি হ'ব বেলেগ হ'ব। It is defined as the product of either charge with its distance of the dipole, mass separation of the dipole বুলি আমি ক'ব পাৰো। Define as the product of either charge, okay, define as the product of either charge with its distance of the dipole, এটো মনত ৰাখিবা। It is defined as the product of either charge মানে যিকোনো চার্জ লব পাৰো আমি, -q + q ললে হল, ঠিক আছে।
either charge with its distance ta mane ki hobo jikune eta charge aru distance ok multiply korile ki pam ami electric dipole moment ঠিক আছে aru ya direction to kon phale hobo its direction is along the dipole axis remember that its direction is along the direction of dipole axis from negative to positive always remember that okay so electric dipole moment to ami denote koru ki here p vector er dwara denote koru ami either charge mane q multiply distance of the dipole boli koise distance of the dipole ami kiman paise twice l so p vector is equal to q into twice l etu monot rakhibo tomaloke p vector is equal to p into q into twice l vector ঠিক আছে ইয়ার যদি আমি ম্যাগনিটিউড চাও ইটস ম্যাগনিটিউড যদি আমি ইয়ার যদি ম্যাগনিটিউড আমি উলাও ম্যাগনিটিউড উলালে কি হবে p ইকুয়াল টু আমি লিখব পারো twice l q so this is the required formula okay electric dipole moment or যেটো required formula p equal to twice l q এটো মনত ৰাখিবা এতিয়া its SI unit okay electric dipole unit q to কি হলে কি মানে q to এটা চার্জ হয় চার্জ ইউনিট কি হবে কলাম আর যেহেতু ডাইপোলার ডিসটেন্স আর মিটারত লিখো এখানে কি লিখিব আমি কলাম মিটার মনত রাখিবা দ্যাট মিন্স কলাম মিটার ঠিক আছে কলাম মিটার হোয়াট ইজ দা ইউনিট অফ dipole moment it is column meter clear this এতিয়া আমি নেক্সট এটা টপিক ল এই টপিকটো হৈছে কি dipole electric dipole related next এটা টপিক ল and what is the topic ideal or point dipole আমি ideal or point dipole আমি কেনেকৈ ক'ব পাৰো যেনেকৈ তোমালোকে point charge পাইছা নহয় জানো এবাৰ আমি ডিসকাস কৰিম what is point dipole বা ideal dipole বুলি কোৱা হয় যাৰ কাৰণে তোমালোকে কি কৰিব লাগিব dipole টো তোমালোকে ভাবিব লাগিব if you think a electric dipole in which size এটা dipole যেটো distance আছে if we think the size of the dipole if we think the size of the dipole that is twice l tends to the 0 hoy if we think the size of the dipole that is twice l tends to the 0 hoy and q tends to infinity remember that jodi ami bhabilo size of the dipole যেটো size twice l tends to the 0 hoy or q tends to infinity higher value boli koa hoise karon dipole যেটো distance ase it is tending towards 0 tar mane small নহয় জানো আর q tends to infinity যদি হয় তে কি হবে dipole moment or value p equal to twice l q as finite value remember that such a dipole of negligible size to কি হবে তেতিয়া negligible হবে নহয় জানো such a dipole of negligible size is called an ideal remember that such a dipole of negligible size okay such a dipole of negligible size is called an ideal or point dipole remember that ঠিক আছে সো আমি ডিসকাস কৰিলো আইডিয়াল অর পয়েন্ট ডাইপোল কেতিয়া হ'ব যেতিয়া ডাইপোলৰ ডিসটেন্স টেন্ডস টু 0 and q will tends to infinity যদি হয় তেতিয়া ডাইপোল মোমেন্ট p equal to twice l q has finite value and such a dipole of negligibly small size is said to be ideal or point dipole okay আমি ডিসকাস কৰিম ডাইপোল ফিল্ড অলৰেডি তোমালোকে মই কোৱেশ্চন এটা সুধিছিলো যে হোৱাট ইজ দা টোটাল চাৰ্জ অফ এন ইলেক্ট্ৰিক ডাইপোল তাতে পাইছিলো আমি টোটাল চাৰ্জ অফ এন ইলেক্ট্ৰিক ডাইপোল ইজ 0 তাতে কোৱেশ্চন এটা আছিল যে ইলেক্ট্ৰিক ডাইপোলৰ টোটাল চাৰ্জ যদি 0 হয় এটো বুজাব নেকি যে এই ডাইপোলটোৰ ইলেক্ট্ৰিক ফিল্ড 0 হ'ব বুলি সো এনসাৰ পাইছিলো কি আমি নো ইজন্ট ইট ডাইপোলৰ ইলেক্ট্ৰিক ফিল্ডটো কেতিয়া পোৱা যাব যেতিয়া দুটা চাৰ্জৰ মাজত অকমান সেপাৰেশন পালেও কি হ'ব ইলেক্ট্ৰনৰ এই ডাইপোলৰ কি হ'ব ইলেক্ট্ৰিক ফিল্ড এটা ক্ৰিয়েট হ'ব ঠিক আছে সো এতিয়া ডাইপোল ফিল্ডটো কি হয় সো ডেফিনেশন ইলেক্ট্ৰিক ফিল্ড প্ৰডিউসড বাই ইলেক্ট্ৰিক ডাইপোলে যেটো ইলেক্ট্ৰিক ফিল্ড প্ৰডিউস কৰিব তাকে আমি ইলেক্ট্ৰিক ডাইপোল ফিল্ড বুলি ক'ব পাৰো বা ডাইপোল ফিল্ড বুলি আমি ক'ব পাৰো ঠিক আছে এই ইলেক্ট্ৰিক ডাইপোল ফিল্ডটো কেনেকৈ ডিটাৰমাইন কৰিম হাউ দিস ক্যান বি ডিটাৰমাইন ইলেক্ট্ৰিক ফিল্ডটোৰ বা ডাইপোলৰ ইলেক্ট্ৰিক ফিল্ডটো আমি কেনেকৈ ডিটাৰমাইন কৰিব পাৰিম দুটা মেথডৰ দ্বাৰা আমি ডিটাৰমাইন কৰিব পাৰিম and what is the two method if you see we can find the dipole field by using the formula for the field due to a point charge so formula
for the field due to a point charge or babe jetu ki paisu ami electric field paisu janoka E equal to 1/4 pi epsilon naught q by r square eta formula eta paisu etur dwara ami kobo paro ba superposition principle or dwara ami ki koribo paro dipole field to ami kobo paro so jodi tomaloka khuda hoy je how can the field of an electric dipole can be determined so we can determine the electric field of an electric dipole by using formula for the field due to the point charge and also by using the principle of superposition okay let's discuss a simple numerical based on electric dipole moment and what is the question given two charges plus 5 microcoulomb and minus 5 microcoulomb already amar condition er mote duta equal and oppositely charge hobo lagibo so swa duta equal and oppositely charge ase plus 5 microcoulomb and minus 5 microcoulomb are placed 1 mm apart okay 1 mm apart uliabo dise ama calculate the dipole moment electric dipole moment ama uliabo dise so solution ami saw কি উলাব দিছে এটা আমি লিখিলো p p আমাক উলাব দিছে p is question mark ঠিক আছে এতিয়া ডায়াগ্রামেটিক্যালি যদি আমি চাও ইয়াতে হ'ব কি -5 মাইক্রোকুলম্ব ইয়াতে হ'ব +5 মাইক্রোকুলম্ব আর ডিসটেন্স টু কিমান লব দিছে আমাক 1 mm ঠিক আছে সো ডিসটেন্স কিমান আছে 1 mm that means remember that আমি l equal to 1 mm বুলি ধৰিব নোৱাৰো twice l ডায়াপলৰ ডিসটেন্স as well পাইছো আমি twice l so twice l equal to 1 mm ধৰিবলৈ আমি ইয়াক আমি কনভার্ট কৰিম 10 to the power -3 m এতিয়া চার্জ plus minus q charge যদি আমি পাও কি হ'ব 5 মাইক্রোকুলম্ব লব পাৰো 5 into কি হ'ব 10 to the power -6 coulomb so what is the formula magnitude therefore magnitude of dipole moment আমি formula to কি পাইছো আমি dipole moment er formula to আমি কি পালো p is equal to twice l q already পাইছো so twice l মানে কিমান পাইছো আমি twice l মানে পাইছো আমি 10 to the power -3 multiply 5 into 10 to the power -6 isn't it etu পাম আমি so কি হ'ব 5 into ifale -3 -6 5 into 10 to the power -9 so what is the unit of dipole moment coulomb meter so dipole moment er value to like 5 into 10 to the power -9 coulomb meter centimeter noy coulomb meter remember that okay